হেল্ল' বন্ধু বান্ধৱীসকল, মই আজিবৰ ৰহমান আৰু আপোনালোকে চাই আছে AR টিউটৰিয়েল। আন এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম EWS চাৰ্টিফিকেটৰ বিষয়ে। EWS চাৰ্টিফিকেট কি, কাৰ বাবে প্ৰয়োজন, কেনেকৈ বনাব পাৰি, ইয়াৰ বাবে কি এলিজিবিলিটি থাকিব লাগিব, কি ডকুমেণ্টছৰ প্ৰয়োজন, ফেমিলি ইনকাম আপ টু কিমান হ'ব লাগিব, 10% ৰিজাৰ্ভেশ্যন কি, আৰু এই গোটেই কথাবোৰ আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম। বন্ধুসকল, গতিকে আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈ চাব। যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি বেল আইকনত ক্লিক কৰি অল ন'টিফিকেশ্যনটো এলাউ কৰিব। আহক আমি এতিয়া মেইন কথালৈ আহোঁ। প্ৰথমতে আমি আপোনাক এই ফৰ্মটো দেখাইছোঁ, EWS চাৰ্টিফিকেটখন। এইটো হৈছে EWS চাৰ্টিফিকেট। এতিয়া গভৰ্ণমেণ্ট অফ যিটো স্পেচ দিয়া আছে, ইয়াত হ'ব গভৰ্ণমেণ্ট অফ আছাম, অসমৰ কাৰণে আৰু অন্যান্য ষ্টেটৰ কাৰণে বেলেগ। এতিয়া প্ৰথমতে মই ক'ম EWS চাৰ্টিফিকেটখন কি তাৰমানে, আৰু এই গোটেইখিনি কথা মই এটা ষ্টেপ বাই ষ্টেপ আলোচনা কৰি যাম। বন্ধুসকল, প্ৰথমতে আহক ফৰ্ম কেনেকৈ ফিল আপ কৰিব লাগে এইখিনি কথা মই পিছত বুজাই দি আছোঁ। প্ৰথমতে আপোনালোকে জানি লওক EWS চাৰ্টিফিকেটটো কি। EWS চাৰ্টিফিকেটৰ ফুল ফৰ্ম হৈছে ইকনমিকেলি উইকাৰ ছেকশ্যন, যিবিলাক আমি দৰাচলতে মাইনৰিটি বুলি ক'ব পাৰোঁ, বা মাইনৰিটি ক'লে দুটাই হয়। আপোনালোকে ফাইনেন্সিয়েল উইক যিবিলাক ফেমিলি, সেইবিলাকক ইকনমিকেলি উইকাৰ ছেকশ্যন বুলি কোৱা হয়। আৰু ইয়াৰ স্পেচিয়েলিষ্ট আছে, এইবিলাক অকল জেনেৰেল কেটেগৰীৰ হ'ব লাগিব। সেইটো হওক EWS চাৰ্টিফিকেট এপ্লাই কোনে কৰিব পাৰিব, তাৰমানে সেই কথাটো। EWS চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব যেনে আপোনাৰ জেনেৰেল বা আনৰিজাৰ্ভ কেটেগৰীৰ। এইটো অকল জেনেৰেল বা আনৰিজাৰ্ভ কেটেগৰীৰ বাবে সেইটো প্ৰযোজ্য। অন্যথা এটা কথা আপোনালোকে সকলোৱে গম পায়, এতিয়াও চলি আছে আৰু আগৰ পৰাই আছে, এইটো পৰম্পৰা চলি আছে। ST, SC আৰু OBCৰ বাবে যিখিনি আমাৰ ৰিজাৰ্ভেশ্যন থাকে, সেইখিনি বস্তু আমাৰ 2019ৰ পৰা এইটো ষ্টাৰ্ট হৈছে। অন্যান্য ষ্টেটত আগতে হৈছে, কিন্তু 2019ৰ পৰা অসমতো হৈছে যে এইটো আপোনাৰ জেনেৰেল কেটেগৰী বা আনৰিজাৰ্ভ কেটেগৰীৰ বাবে এটা ৰিজাৰ্ভেশ্যন অপশ্যন ৰখা হৈছে। ইয়াত আপোনালোকে সকলোৱে গম পায় যে 10% ৰিজাৰ্ভেশ্যন, কিন্তু 10% ৰিজাৰ্ভেশ্যনটো কি, কোনে পাব, সেই কথাটো হয়তো গম নাপায়। তো আজি মই কৈছোঁ এই 10% ৰিজাৰ্ভেশ্যন সেইসকলে পাব যিখিনি আনৰিজাৰ্ভ কেটেগৰীত থাকে, তাৰ মাজৰ পৰা যাৰ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ মাজত পৰিব যিকেইজনে, তাৰ পৰা সিহঁতে এটা 10% ৰিজাৰ্ভেশ্যন চিট এটা পাব। এইটো প্ৰযোজ্য হ'ব যেনে আপোনাৰ যিকোনো এডমিশ্যন এপ্লিকেশ্যন বা আপোনাৰ জবৰ ক্ষেত্ৰতো প্ৰযোজ্য হ'ব। হওক ইয়াৰ বাবে আমি কি ইলিজিবিলিটি কেটেগৰী যিটো, সেইটো কি ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব লাগিব, এই ইলিজিবিলিটি মই আলোচনা কৰিছোঁ। প্ৰথমতে আপুনি ইলিজিবিলিটিৰ কাৰণে বহুতকেইটা গাইডলাইনছ আছে, আপোনাৰ গোটেইখিনি মই দেখাই দিম, চাব পাৰিব। মুখৰে কৈ দিছোঁ সহজকৈ, চমুকৈ আলোচনা কৰিছোঁ। কেইটামান কণ্ডিশ্যন দিয়া আছে। প্ৰথম কণ্ডিশ্যন, যদি আপুনি ভিলেজ বা গাঁৱত বাস কৰে তেন্তে আপোনাৰ 15 বিঘা মাটি আৰু লগতে 1 বিঘা ভিটা মাটি, বা যিটো আপুনি বসবাস কৰে সেই ভিটি মাটিখিনি 1 বিঘা হ'ব লাগিব, ইয়াতকৈ বেছি হ'লে নহ'ব। এইখিনি এটা গাইডলাইন। আৰু 2 নম্বৰত কৈছে কি, যদি আপুনি টাউন বা মিউনিচিপেল এৰিয়াত থাকে তেন্তে আপোনাৰ 1.5 কটা জমি হ'ব লাগিব, 1.5 কটা মাটি থাকিব লাগিব। এতিয়া মিউনিচিপেল এৰিয়া কোনবিলাক, কেইজনমানে সুধিছে। মিউনিচিপেল এৰিয়া হৈছে সেইবিলাক যিবিলাক মাটি আপোনাৰ টাউনতো পৰে, কিন্তু যিখিনি মাটি আপোনাৰ ধৰক গভমেণ্টৰ কিনি লোৱাৰ এটা চান্স আছে, যেনেকৈ ৰাস্তা বনাবলৈ, বজাৰ বনাবলৈ, সেইখিনি মাটি উপযুক্ত মূল্যতকৈ বেছি মূল্য লৈ কিনি লয় চৰকাৰে, সেইখিনি মিউনিচিপেল এৰিয়া বা টাউন বুলি ধৰিছে। ইয়াৰ ক্ষেত্ৰত আৰু এটা প্ৰযোজ্য আছে, নিয়ম আছে যে টাউন বা যিখিনি মিউনিচিপেল এৰিয়াৰ ক্ষেত্ৰৰ মাটি, সেইখিনিৰ ক্ষেত্ৰত আপোনাৰ যিটো ঘৰ হ'ব সেইটো 1000 স্কুৱাৰ ফুটতকৈ বেছি হ'ব নালাগিব। ইয়াতকৈ বেছি হ'লে আপুনি EWS চাৰ্টিফিকেটৰ বাবে ইলিজিবিলিটি আপোনাৰ নহ'ব, সেইটো আপোনাৰ বেছি হৈ যাব। আৰু ফেমিলি ইনকাম এটা আছে, 4 নম্বৰত কৈছোঁ ফেমিলি ইনকাম। তো ফেমিলি ইনকাম অকল নিজৰ ইনকামে বুজোৱা নাই, গোটেই পৰিয়ালটোৰ ইনকাম বুজোৱা হৈছে। এইটো আপ টু বিল' 6 লাখ এণ্ড আপ টু 6 লাখ, যে আপোনাৰ 6 লাখ বা আপ টু 6 লাখ বা তাৰ তলত হ'ব লাগিব ইনকামটো। এই ক্ষেত্ৰত বহুতেই ভাবে যে এজনৰ বা আপোনাৰ পেৰেণ্টছ বা গাৰ্জেনৰ যিখিনি ইনকাম সেইটোৱে হিচাপ কৰা হ'ব নেকি, সেইটো তেনেকুৱা নহয়। আপুনি গাইডলাইনখন পঢ়িলে গম পাব। এই ক্ষেত্ৰত পৰিয়ালত থকা গোটেইখিনি সদস্যৰ
উপাৰ্জন হিচাপ কৰা হ'ব। এই ক্ষেত্ৰত যদি কোনো আপোনাৰ পৰিয়ালত ল'ৰা ছোৱালী বা ভাই ভণ্টিসকলে যদি 18 বছৰ তলত কিন্তু সিহঁতৰ ইনকাম আছে সেইটো হিচাপ কৰা হ'ব। এই গোটেইখিনি আপোনাৰ ফেমিলি ইনকামৰ মাজত পৰিব। এতিয়া আহক ইয়াত এপ্লাই কৰিবলৈ আপোনাৰ কি কি ডকুমেণ্টছ লাগিব। ডকুমেণ্টখিনি মই কৈছোঁ, আপোনাৰ ফৰ্মটাত দেখা পাইছে এটা পাছপৰ্টৰ ফটো চাইজ জেগা আছে, এই গোটেইখিনি আছে। তো ডকুমেণ্টছত আহক আপোনালোকে ডকুমেণ্টছ কি লাগিব। ডকুমেণ্টছ লাগিব ইনকাম চাৰ্টিফিকেট 1 নম্বৰত, 2 নম্বৰ গাঁওবুঢ়াৰ চাৰ্টিফিকেট বা পঞ্চায়ত চাৰ্টিফিকেট, লগতে পাছপৰ্ট চাইজ ফটো 1 কপি, আৰু আপোনাৰ মাটিৰ খাজনা ৰচিদ বা মাটিৰ ৰচিদ যিটো কয় সেইটো 1 কপি লাগিব। আৰু এই মাটিৰ খাজনা ৰচিদটো হ'ব লাগিব, মাটিৰ খাজনা ৰচিদ আৰু আপোনাৰ ইনকাম চাৰ্টিফিকেটটো কাৰেণ্ট ইয়াৰৰ হ'ব লাগিব। সেইটো বহুত আগত আনি থাকিলে সেইটো নহ'ব, আৰু সেইটো আপোনালোকে ৰিনিউ কৰিব লাগিব, নতুনকৈ উলিয়াব লাগিব। আৰু 4 নম্বৰ দিছে এটা আইডেণ্টিটি প্ৰুফ লাগিব। আইডেণ্টিটি প্ৰুফটো কেনেকুৱা, যেনে ভোটাৰ ID কাৰ্ড, পান কাৰ্ড, আধাৰ কাৰ্ড এটচেট্ৰা, এইবিলাক কিবা এটা আইডেণ্টিটি প্ৰুফ আপোনালোকে দিব লাগিব এপ্লিকেশ্যন কৰিলে। তাৰপিছত আৰু এটা বস্তু আছে, আপোনাৰ এটা এপ্লিকেশ্যন লিখিব লাগিব। এপ্লিকেশ্যন বা আপুনি এইটো এফিডেভিট বুলিও ক'ব পাৰে যে এইখিনি তথ্যখিনি সঁচা নে মিছা, তাৰ কাৰণে এটা এপ্লিকেশ্যন বা এফিডেভিট আপোনাৰ উলিয়াব লাগিব। এই গোটেইখিনি ডকুমেণ্টছ লৈ আপুনি চাৰ্কেল অফিচত যাব লাগিব। চাৰ্কেল অফিচ নতুবা DC অফিচতো যাব পাৰিব, যিটো ডেপুটি কমিশ্যনাৰ অফিচ বুলি কওঁ আমি। এতিয়া হওক ইয়াত এই ডকুমেণ্টছটো আপুনি যে বনাব, ফৰ্মটো ফিল আপ কেনেকৈ কৰিব, গোটেইখিনি আছে। গভৰ্ণমেণ্ট অফ আছাম হ'ব, আৰু আপোনাৰ চাৰ্টিফিকেট নম্বৰ যিটো আছে 1 নম্বৰতে সেইবিলাক সিহঁতেই দিব, আৰু আপোনাৰ ডেট আৰু ভেলিড ফৰ দ্য ইয়াৰ এই গোটেইখিনি দিব। আৰু আপুনি যিহেতু আমাৰ অসমত এতিয়াও অফলাইনে, এইটো অনলাইন প্ৰচেছ অন্যান্য ষ্টেটত হৈছে যদি আমাৰ অসমত এইটো অফলাইন কৰিব লাগে। তে বাকীখিনিতো আপোনালোকে গম পাইছে, দিছ ইজ টু চাৰ্টিফাই ডেট শ্ৰীমত আৰু কুমাৰী যিটো আছে যাৰ নাম সেইটো, তাৰপিছত চন অফ ডটাৰ অফ, এইখিনি ফিল আপ কৰিব পাৰিব। চিম্পুল ইয়াৰ পিন কোডটো দি দিলে হ'ল। এই টাৰ্মছ এণ্ড কণ্ডিশ্যনখিনি যিটো মই কৈছোঁ ইলিজিবিলিটি কেটেগৰী, সেইটো ফৰ্মটোতো দিয়া আছে। 1, 2, 3 কৰি 4টা কৰি দিয়া আছে। ক'ত কিমান মাটি থাকিব লাগিব, ক'ত কিমান ঘৰ থাকিব লাগিব, গোটেইখিনি দিয়া আছে। তাৰপিছত থাকিব আপোনাৰ ছিগনেচাৰ কোনে কোনে কৰিব। ইয়াতে দিছে ছিগনেচাৰ উইথ চিল অফ অফিচাৰ, নেম আৰু ডেষ্টিনেশ্যন যিটো দিছে সেইটো আপুনি ক'ত কৰিব। এই ছিগনেচাৰ কৰিব, এই গোটেইখিনি বস্তু মই দেখাই দিছোঁ আপোনাৰ তলত আহক, ইয়াতে দিয়া আছে। আপুনি গোটেইখিনি একবাৰ পঢ়ি ল'ব, মই তথাপিও 2-1টা কৈ দিছোঁ। যেনেকুৱা 1 নম্বৰ আপোনাৰ ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট, তাৰপিছত এডিশ্যনেল ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট, কালেক্টৰ, ডেপুটি কমিশ্যনাৰ, এডিশ্যনেল ডেপুটি কমিশ্যনাৰ, তাৰপিছত ফাৰ্ষ্ট ক্লাছ, এইবিলাক বহুত কিবা কিবি দিয়া আছে। তো গোটেইখিনি আপোনালোকে চাব, ইয়াত যিখিনি দিয়া আছে সেইখিনি অকল চহী কৰিব পাৰিব। ইয়াত আপোনাৰ 3 নম্বৰ এটা চাওক, ৰেভিনিউ যিটো দিছে, ৰেভিনিউ হৈছে অফিচ অফ দ্য বিলো দ্য ৰেংক অফ দ্য টেচেলাৰ যিটো দিছে এইটোত কৰিব আপোনালোকে। তাৰপিছত এইটো আপোনালোকে গোটেইখিনি প্ৰচেছ চাৰ্কেল অফিচৰ থ্ৰু দি কৰিব লাগিব। DC অফিচত ডাইৰেক্ট গ'লেও নহ'বও পাৰে, মানে DC অফিচে এইটো ৰেচপনচিবল লয় কেতিয়াবা চব চাৰ্কেল অফিচত পঠাই দিয়ে। তো আপোনালোকে ডাইৰেক্ট DC অফিচত গ'লে এই গোটেইখিনি প্ৰচেছ গম পাব, আৰু সিহঁতে আপোনালোকে ধুনীয়াকৈ বুজাই দিব। তো বন্ধুসকল, এনেধৰণৰ আৰু বহুত কিবা কিবি আছে, মই গাইডলাইনছখিনি আপোনালোকে গমেই পাব, গোটেইখিনি পঢ়িব। মই গোটেইখিনি লাইন বাই পঢ়া নাই, কাৰণ ভিডিঅ'টো বহুত লম্বা হৈ যাব, সেইকাৰণে মই পঢ়া নাই। আৰু যিখিনি মেইন কথা সেইখিনি মই চমুকৈ আলোচনা কৰিছোঁ। তো ইয়াৰ বিষয়ে যদি আৰু বেছিকৈ জানিব খোজে তেন্তে মোক কমেণ্ট কৰিলে হ'ল। আৰু এটা কথা হ'ল, যদি ভিডিঅ'টো বনাওঁতে কিবা ভুল চুল হয় সেইটো মোক যাতে কমেণ্টৰ থ্ৰুদি জনায়, মই হয়তো কাৰেকশ্যন কৰিম গোটেইখিনি। তো আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এনেটো ভিডিঅ' ফাৰ্ষ্টলৈকে লাষ্টলৈকে চাই থকাৰ আপোনাক সকলোকে ধন্যবাদ জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'টি এইখিনিতে শেষ। থেংক ইউ বন্ধুসকল।